পাৰিছনে জাম কৰি আহা হেল্ল' এভৰিৱান কুমৰিক সুদুক আজি আহিছো ধনশিৰি নদীৰ পাৰত দিনৰ দিনটো ইমান বৰিং লাগি আছিলে ঘৰত সেইকাৰণে ক'লো হাজবেণ্ডক বলাচোন নদীৰ ওচৰৰ পৰা আহোঁ মানে নদী দেখিলে মোৰ একদম মাইণ্ড চাইণ্ড ফ্ৰেছ হৈ যায় নাজানো কিয় সৰুৰ পৰাই যিহেতু নদীৰ ওচৰতে ডাঙৰ দীঘল হৈছোঁ ন সেইকাৰণে নদী খুব ভাল লাগে মানে নদী দেখিলে মোৰ একদম মাইণ্ড চাইণ্ড ফ্ৰেছ হৈ যায় মন চন ভাল হৈ থাকে আৰু এতিয়া আহি দেখিছোঁ ইফালে আকৌ চৰাই মাত ইফালে আকৌ জাৱন গছবিলাক ইমান ধুনীয়াকৈ হৈ আছে ইফালে আকৌ কাঠখৰি সেইবোৰ দেখিছেনে আগতে কি কৰিছিল জানে নাই জাৱন গছ আনো তাৰপিছত হেৰি কৰিবৰ কাৰণে কি কয় ঝাৰু বনাবৰ কাৰণে ঘৰ সাৰিবৰ কাৰণে বাহঁতৰ লগত যাওঁ এইবিলাক মনত পৰিছে আৰু আগৰ দিনলৈ আৰু এতিয়া এটা বস্তু দেখাওঁ দেই আগতে খুব এনেকৈ নদীৰ ওচৰত বনাওঁ হেৰি এনেকৈ বালি দি এনেকৈ বনাওঁ দেই আগতে ঘৰ বনাওঁ ঘৰ পুৰা আমি মানে লগৰ কেইজনী লগ হৈ পুৰা কম্পিটিশ্যন বনাওঁ আৰু কোনে কিমান ডাঙৰকৈ বনাব পাৰোঁ এনেকৈ এইটো কিবা ঘৰে হ'লনে অঁ এই গৰু গোবৰৰ নিচিনাহে লাগিছে দেখোন তুমি কি জানিবা ইয়াৰ হেৰি নাজানো আৰু কি জানা নাই আপোনালোকে লেতেৰাচি বুলি ভাবিব কিন্তু এই বালিতে দি এবাৰ যদি দাঁত মাজি চাবা পুৰা চিকচিকীয়া হৈ যায় কোনো কলগেট কোনো হেৰি বেলেগ কোম্পানীৰ টুথপেষ্ট পাত্তাই নাপাব এইটো দি একদম দাঁত চিকচিকীয়া হ'ব মুখত অকণমান ঘঁহি ল'লে কেনেকুৱা লাগিব মুখত ঘঁহিব কোৱা নাই বগা হৈ যাম নেকি মুখত নঘঁহিব হ'লে হেৰি কৰিবা আৰু বাচন বৰ্তন ধুবলৈ যে একদম মজা বালি অকণমান ল'বা ছাই অকণমান ল'বা কোনো ভীমাৰ চাবোন পাত্তাই নাপাব পুৰা বাচন চিকচিকীয়া হৈ যাব বালি অকণমান লৈ যাওঁ নি বাচন ধুবৰ কাৰণে মানুহে ভাবিব এইবিলাক দি দাঁত মাজেনে বুলি ক'ব কিন্তু নহয় আমি সঁচাকৈ সৰু মানে কি হয় দাঁত চফা হয় সঁচাকৈ ভাল